হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই আজি আপোনালোকক মোৰ যোৱা ৰাতি ফুলা কুইন অফ দ্য নাইট ফুলখিনি দেখুৱাবলৈ ওলাইছোঁ। এয়া চাওক, ধুনীয়াকৈ ফুলিছে। এয়া সেইফালেও এটা ফুলিছে, এইফালেও ধুনীয়াকৈ ফুলিছে। এই ফুলবিধৰ ভিডিঅ' মই আগতে বহুতকেইটা বনাইছোঁ, কিন্তু যোৱা ৰাতি একেলগে 9টা ফুলিলে আৰু ইমান ধুনীয়া হৈ গৈছে যে গোটেই গছডালে ধুনীয়াকৈ ভৰি পৰিছে। সেইকাৰণে মোৰ বহুত ভাল লাগিলে আৰু আপোনালোকৰ লগত শ্বেয়াৰ নকৰি নোৱাৰিলোঁ, সেইকাৰণে ভিডিঅ'টো বনালোঁ। আৰু ফুলখিনি ফুলাৰ লগে লগে চাৰিওফালে এটা ধুনীয়া গন্ধ বিয়পি পৰে আৰু সেই গোটেইখিনি মিলি পৰিৱেশটোৱে বহুত ভাল লগা হয় আৰু মানে ফুলখিনিৰ ওচৰতে থাকিব মন যোৱা হয়, যিহেতু ৰাতিপুৱালৈকে আৰু ফুলখিনি আমি নাপাম, ফুলি থকা ফুলখিনি নাপাম, সেইকাৰণে গোটেই ৰাতিত তাতে থাকিব মন যোৱাৰ নিচিনা হয়। এয়া চাওক, ধুনীয়াকৈ ফুলিছে আৰু একেলগে 3টা যিহেতু হৈছে। এয়া ওপৰত এইটো অকল এটাই ফুলিছে আৰু ইয়াৰ গোটেই পাহিখিনি ধুনীয়াকৈ মেল খাই গৈছে আৰু মাজৰ যিখিনি মানে ৰেণুৰ নিচিনা থাকে সেইখিনিও বহুত ধুনীয়া। এয়া চাওক, এয়া আৰু এই 3টা একেলগে মানে 3খন পাত আৰু 3খন পাতৰ পৰা 3টা ওলাইছে, 3টা হেং কৰি থোৱাৰ নিচিনা হৈছে, দেখিবলৈ বহুত ধুনীয়া হৈ গৈছে। আৰু এইখিনি অকল গৰম দিনত ফুলা ফুল, গৰম দিন আহিলেই ফুলিবলৈ ধৰে। এয়া 3টা তলত একেলগে এনেকৈ ফুলিছে আৰু গোটেই গছডাল মই এনেকৈ ভিডিঅ' বনোৱা নাই, কিন্তু মোৰ শ্বৰ্ট ভিডিঅ'ৰ কাৰণে এটা ক্লিপ আছিল, সেইটো আপোনালোকক দেখুৱাই লৈছোঁ। এয়া চাওক, মই যোৱা ৰাতিয়ে মানে ফুলি থকা সময়তে এটা শ্বৰ্ট ভিডিঅ' আপলোড কৰিছিলোঁ আৰু তাৰে এইটো ক্লিপ। ফ্ৰেণ্ডছ, আজিলৈ এইখিনিয়ে। নেক্সট ভিডিঅ'লৈকে বাই।